নমস্কাৰ ছাৰ বাইদেউসকল কৰ্মচাৰী আৰু পেঞ্চনাৰৰ দৰমহা বৃদ্ধিৰ লগতে পেঞ্চন আৰু এৰিয়াৰ বৃদ্ধি লগতে ডি এ সম্পৰ্কীয় শেহতীয়া খবৰ আমি আপোনালোকৰ সৈতে তুলি ধৰিবলৈ ওলাইছোঁ তাৰ আগতে এটা অনুৰোধ যিসকল ছাৰ বাইদেৱে পোনপ্ৰথমৰ বাবে আমাৰ চেনেলটো চাই আছে অনুগ্ৰহ কৰি কৰ্মচাৰী আৰু পেঞ্চনাৰৰ লগত জড়িত শেহতীয়া খবৰসমূহ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আনহাতে কাষত থকা ন'টিফিকেশ্যন বিলটো টাচ কৰি অল কৰিবলৈ নাপাহৰিব সেয়েহে আপোনালোকৰ সময় নষ্ট নকৰি আমি ভিডিঅ'টোৰ মূল বিষয়বস্তু লৈ আগবাঢ়ি চাওঁ প্ৰথম খবৰটো হ'ল ওৱাৰ পি টোৰ এৰিয়াক লৈ ও আৰ অ' পি টোৰ এৰিয়াৰ বহু পেঞ্চনভোগীয়ে পাইছে আৰু পাই আছে বহুতৰে ও আৰ পি টো হিচাপত পেঞ্চন বৃদ্ধি পাইছে সকলোৱে যাতে এটা কিস্তিত টকাসমূহ লাভ কৰে ইয়াকে লৈ তেৰ মাৰ্চ তাৰিখে ছুপ্ৰিম ক'ৰ্টত শুনানি আছে আশা কৰা গৈছে যে পোন্ধৰ মাৰ্চৰ আগে আগে টকাখিনি আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব এতিয়া আমি দুই নম্বৰ খবৰটো দিবলৈ ওলাইছোঁ সেয়া হ'ল ইকুৱেল এম এছ পিক লৈ ইকুৱেল এম এছ পিৰ পৰৱৰ্তী শুনানি দিল্লী হাই কৰ্টত বাইছ মাৰ্চ তাৰিখে হ'ব সেয়েহে আশা কৰা গৈছে যে সৈনিকসকল আৰু জেচিয়সকলৰ সপক্ষে ৰায়দান দিব আৰু তেওঁলোকে ইকুৱেল এম এছ পিৰ সুবিধা পাব আৰু এই ইকুৱেল এম এছ পিৰ শুনানি অহা বাইছ মাৰ্চ তাৰিখে দিল্লী হাই কৰ্টে গ্ৰহণ কৰিব এতিয়া আমি আপোনালোকক তিনি নম্বৰ খবৰটো দিবলৈ ওলাইছোঁ সেয়া হ'ল দিল্লীৰ যন্ত্ৰ মন্ত্ৰত অৱসৰপ্ৰাপ্ত সৈনিকসকলে ধৰ্ণা বা অনুশন প্ৰদৰ্শন কৰি আছে অইন ৰাজ্যৰ পৰাও অৱসৰপ্ৰাপ্ত সৈনিকসকলে অনসনত ভাগ লৈছে কিয়নো অ' আৰ পি টোত যি বিসংগতি আছে সেয়া যাতে দূৰ কৰিবলৈ তেওঁলোকে ধৰ্ণা প্ৰদৰ্শনত অংশগ্ৰহণ কৰিছে যাতে চৰকাৰে হাৰ পায় আৰু ঠিক হয় চাৰি নম্বৰ খবৰটো হ'ল পুৰণা পেঞ্চন প্ৰৱৰ্তনক লৈ পুৰণা পেঞ্চন প্ৰৱৰ্তনক লৈ জিতেন্দ্ৰ সিঙে জনাইছে যে বিত্ত মন্ত্ৰালয়ে পুৰণা পেঞ্চন প্ৰৱৰ্তন সম্পৰ্কে সিদ্ধান্ত গ্ৰহণ কৰিব আশা কৰা গৈছে যে বিত্ত মন্ত্ৰালয়ে অ' পি এছৰ ওপৰত ভাল সিদ্ধান্ত ল'ব আৰু গোটেই ভাৰততে সেয়া প্ৰযোজ্য হ'ব এতিয়া আমি পৰৱৰ্তী খবৰটো দিবলৈ ওলাইছোঁ সেয়া হ'ল আপোনালোকৰ ডি এ যি বৰ্তমান সময়ত চাৰি শতাংশ বৃদ্ধি হৈ বিয়াল্লিছ শতাংশ হৈছেগৈ সেয়া আপোনালোকে পোন্ধৰ মাৰ্চৰ কেবিনেট বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰিব বুলি বিশেষ সূত্ৰৰ পৰা প্ৰকাশ পৰৱৰ্তী খবৰটো হ'ল আপোনালোকৰ ওঠৰ মাহ দিয়ে এৰিয়াৰক লৈ কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিঙে জনাইছে যে ওঠৰ মাহৰ দিয়ে ওপৰত চৰ্চা নকৰাই ভাল কিয়নো ওঠৰ মাহৰ দিয়ে এৰিয়াৰ আৰু কৰ্মচাৰীৰ পেঞ্চনাৰসকলে লাভ নকৰিব এইবাৰৰ খবৰটো হ'ল ফিটমেণ্ট ফেক্টৰক লৈ বহু কাকতৰ লগতে সামাজিক মাধ্যমত ফিটমেণ্ট ফেক্টৰ বাঢ়িব বুলি যি বাতৰিসমূহ প্ৰচাৰ হৈ আছে সেয়া সম্পূৰ্ণ মিছা ফিডমেন ফেক্টৰ বৃদ্ধি নাপায় যাৰ ফলত নিম্নতম দৰমহাও বৃদ্ধি নাপাব সংবাদ মাধ্যমত এনেধৰণৰ বাতৰি মিছাই প্ৰকাশ পায় গতিকে আপোনালোকে আমাৰ চেনেলটো বিশ্বাসত ল'ব পাৰে সেয়েহে আশা ৰাখিছোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰিব আনহাতে ন'টিফিকেশ্যন বেলটো টাচ কৰি অল কৰিবলৈ নাপাহৰিব বাতৰিখিনি চোৱাৰ বাবে ধন্যবাদ